হাই ফ্ৰেণ্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব আছাম জব career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আছাম প্ৰাইভেট জব নিউজ 2025 বেংক এণ্ড ফাইনেন্স প্ৰাইভেট জবছ। তো বেংক আৰু ফাইনেন্সত ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। যদি আপোনালোকে বেংক বা ফাইনেন্সত জব বিচাৰি আছে, প্ৰাইভেট জব কৰিব বিচাৰে, এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব পাৰিব। তো ইয়াৰ কাৰণে 12 পাছৰ পৰা গ্ৰেজুৱেটলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আজি 1 নম্বৰ পোষ্টটো হৈছে এক্সিছ বেংক ডাইৰেক্ট ৱাক ইন ইণ্টাৰভিউ। পোষ্টটো মুকলি কৰা হৈছে এক্সিছ বেংকৰ ফালৰ পৰা। ইয়াতে আপোনালোকৰ ডাইৰেক্ট ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। বেংকিং ইণ্ডাষ্ট্ৰি গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে। ৰিলেশ্যনশ্বিপ অফিচাৰ ইন পাৰ্টনাৰ্ছ পেৰোলৰ বিভাগত পোষ্টটো মুকলি কৰা হৈছে। ডিপাৰ্টমেণ্টটো হৈছে হোম লোন, পাৰ্চনেল লোন, গ'ল্ড লোন, ফাৰ্মাৰ ফাণ্ডিং আৰু MAB এটচেট্ৰা। ইয়াৰ কাৰণে মিনিমাম এক্সপিৰিয়েঞ্চ বিচাৰিছে, 7 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। চেলাৰী 16,500 টকাৰ পৰা 22,000 টকা পৰ্যন্ত আপোনালোকক প্ৰতি মাহে চেলাৰী দিয়া হ'ব, প্লাছ ইনচেণ্টিভ এক্সট্ৰাকৈ পাই যাব। তো আনলিমিটেড ইনকাম অপৰচুনিটি আপোনালোকে পাই যাব এই পোষ্টটো কৰাৰ বাবদ। যদি আপোনালোকে পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয়, ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব, ৱাক ইন ইণ্টাৰভিউ ডেটটো দিয়া হৈছে 18 জুলাইত। ইয়াৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। যদি আপোনালোকে পোষ্টটোৰ কাৰণে ইণ্টাৰেষ্টেড হয়, ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো এড্ৰেছ মেনশ্যন কৰা হৈছে, এই এড্ৰেছত গৈ ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰি আহিব। ইণ্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে, এই পোষ্টটো আপোনালোকে কৰি থাকিব পাৰিব। ৱাক ইন ইণ্টাৰভিউ টাইমটো হৈছে আগবেলা 10:30 পৰা আবেলি 3 বজালৈকে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। আৰু এই যেতিয়া ৱাক ইন ইণ্টাৰভিউটো আপোনালোকে এটেণ্ড কৰিব যাব, ড্ৰেছ কোডটো দিয়া হৈছে ফৰ্মেল ড্ৰেছ আপোনালোকে পিন্ধি যাব লাগিব। জব লোকেশ্যনসমূহ হৈছে গুৱাহাটী, শিলচৰ, কৰিমগঞ্জ, বাদাৰপুৰ আৰু যোৰহাটত এই পোষ্টটো মুকলি কৰা হৈছে। আৰু যেতিয়া আপোনালোকে ৱাক ইন ইণ্টাৰভিউলৈ যাব, আপোনালোকে লগত কিছুমান ডকুমেণ্ট লৈ যাব লাগিব। ডকুমেণ্টসমূহ যেনে শিক্ষাগত অৰ্হতাৰ চাৰ্টিফিকেট, কোৱালিফিকেশ্যনৰ যিসমূহ চাৰ্টিফিকেট মাৰ্কশ্বিট হয় তাৰ জেনেৰেল অৰিজিনেল কপি আৰু জেৰক্স কপি লগত লৈ যাব। আৰু আপডেটেড ৰিজিউম, আধাৰ কাৰ্ড, পেন কাৰ্ডৰ কপি আৰু অৰিজিনেলসমূহ আপোনালোকে লৈ যাব লাগিব। যদি আপোনালোকে ইণ্টাৰেষ্টেড হয়, অতি সোনকালে আবেদন কৰি ল'ব। ইয়াৰ লাষ্ট ডেট মেনশ্যন কৰা হোৱা নাই। ৱাক ইন ইণ্টাৰভিউ ডেটটোত গৈ আপোনালোকে পোষ্টটোৰ কাৰণে যদি ইণ্টাৰেষ্টেড হয়, ৱাক ইন ইণ্টাৰভিউটো এটেণ্ড কৰিবলৈ একেবাৰে নেপাহৰিব। ইয়াৰ পিছত আজি 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আকসা ফাইনেন্স লিমিটেডৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। ফ্ৰেছাৰ আৰু এক্সপিৰিয়েঞ্চ দুইসকল কেণ্ডিডেটেই এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব। পোষ্ট মুকলি কৰা হৈছে ইয়াতে ফিল্ড কালেকশ্যন এক্সিকিউটিভ বিভাগত প্ৰথমৰ পোষ্টটো মুকলি কৰিছে, আৰু ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে টিম লিডাৰ কালেকশ্যনৰ বিভাগত। জব লোকেশ্যনসমূহ হৈছে হাজো, মুকালমুৱা, গোৱালপাৰা, মঙলদৈ, গুৱাহাটী, নগাঁও, বঙাইগাঁও, ৰঙিয়া, ওদালগুৰি, কামৰূপ, মৰিগাঁও, হোজাই, ধিং আৰু শোণিতপুৰ। তো এই লোকেশ্যনসমূহত ফাইনেন্স কোম্পানীৰ ফালৰ পৰা পোষ্টটো মুকলি কৰা হৈছে। যদি আপোনালোকে এই লোকেশ্যনত জব কৰিব বিচাৰে ফাইনেন্সত, পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। আৰু এই লোকেশ্যনসমূহ ইয়াতে যিসমূহ লোকেশ্যন মেনশ্যন কৰা হৈছে, যদি আপোনালোকে এই লোকেশ্যনৰ কোনোবাই জব ভিডিঅ'টো চাই আছে, তো এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন ইয়াৰ কাৰণে বিচৰা হৈছে হায়াৰ ছেকেণ্ডেৰী পাছৰ পৰা গ্ৰেজুৱেটলৈকে যোনসকল কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ লগতে ইলিজিবিলিটি ক্ৰাইটেৰিয়া বিচৰা হৈছে গুড নলেজ ইন হাৰ্ড ছফ্ট বাকেট, 1+ year এক্সপিৰিয়েঞ্চ বিচৰা হৈছে, উইলিংনেছ টু ট্ৰেভেল এক্ৰছ ডিষ্ট্ৰিক্ট অফ আছাম, কাষ্টমাৰ নেগোচিয়েশ্যন স্কিল, এবিলিটি টু মেনেজ ৱৰ্ক এণ্ড টিমছ, বেছিক কম্পিউটাৰ স্কিল এণ্ড ইমেইল ইকুইটেড। তো এইখিনি আপোনালোকৰ এলিজিবিলিটি ক্ৰাইটেৰিয়া বিচৰা হৈছে। যদি এলিজিবল হয়, পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব এলিজিবল কেণ্ডিডেটসকলে। ইয়াৰ কাৰণে আপোনালোকক চেলাৰী দিয়া হ'ব, যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী দিয়া হ'ব, কিন্তু কিমান টকাকৈ দৰমহা দিয়া হ'ব ইয়াতে মেনশ্যন কৰা হোৱা নাই।
ইয়াৰ লগতে ইনসেন্টিভ পাই যাব আৰু আপোনালোকে ঘুৰা ফুকা কৰোতে যেটো আপোনালোকৰ বাইক বা স্কুটিৰ তেল খৰচ হয় তাৰ কাৰণে আপোনালোকক ফিউলো দিয়া হ'ব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব আৰু সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 20 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহো এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে আজি নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে জয়েন আৱাৰ ওয়েলনেস হস্পিটেলিটি টিম এট ইনফিনিটি ৰিজৰ্ট তো পোষ্টটো মুকলি কৰা হৈছে ওয়েলনেস হস্পিটেলিটি টিম এট ইনফিনিটি ৰিজৰ্টৰ ফালৰ পৰা ইয়াতে আপোনালোকৰ প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে এসিস্টেন্ট ৰিজৰ্ট মেনেজাৰৰ বিভাগত কাজিৰঙা নেশনেল পাৰ্কত এই পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ কাৰণে কি ৰেসপন্সিবিলিটিজ কেনেকুৱা ধৰণৰ কি ক্ৰাইটেৰিয়া লাগিব গুটেখিনি মেনশন কৰা হৈছে প্ৰথমতে আপোনালোকে কি ৰেসপন্সিবিলিটিজ কমু গুটেখিনি পঢ়ি লব তাৰ পিছতে ডিজায়াৰ্ড প্ৰফাইল ফৰ পজিশন তো পোষ্টৰ কাৰণে কেনেকুৱা ধৰণৰ কি ক্ৰাইটেৰিয়া লাগিব গুটেখিনি মেনশন কৰা হৈছে আৰু প্ৰিফাৰেন্স কোন সকলক দিয়া হ'ব ইয়াতে মেনশন কৰি দিয়া হৈছে গুটেখিনি পঢ়ি চাই লব যদি এলিজিবল হয় ইছু প্ৰাৰ্থীসকলে পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব জব ডিটেইলছ প্ৰিফেড এক্সপেৰিয়েন্স মিনিমাম 5 বছৰ ৰেপুটেড হোটেলছ ৰিজৰ্ট ৰেষ্টুৰেণ্টত কাম কৰা যদি আপোনালোকৰ এক্সপেৰিয়েন্স আছে আৰু সেই সকলে যদি আবেদন কৰে তেওঁলোকক প্ৰিফেড দিয়া হ'ব Minimum qualification graduate in any subject with good communication skill. Candidate having degree diploma in hotel management can also apply. তো এই পোষ্টৰ কাৰণে যোনসকল গ্ৰেজুৱেট এনি সাবজেক্ট তো সেইসকলে আবেদন কৰিব পাৰিব লগতে গুড কমিউনিকেশ্যন স্কিল বিচৰা হৈছে আৰু যোনসকল ক্যান্ডিডেটে ডিগ্ৰী ডিপ্লোমা কৰি থৈছে হোটেল মেনেজমেন্টত তো সেইসকল ক্যান্ডিডেটেও আবেদন কৰিব পাৰিব এজ লিমিট বিচৰা হৈছে আপ টু 40 ইয়াৰ্ছ লৈকে যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছু প্ৰাৰ্থীসকলে অতি সোনকালে আবেদন কৰি লব জব টাইপটো হৈছে ফুল টাইম ইয়াৰ কাৰণে আপোনালোকক দৰমহা দিয়া হ'ব 25 ৰ পৰা 30000 টকা প্ৰতি মাহে দৰমহা পাই যাব আবেদন কৰিবৰ কাৰণে ইছু প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটাখন সেন্ড কৰি দিব লাষ্ট ডেট দিয়া হৈছে 21 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ইনডস্পেক্ট ইন হিয়াৰিং সিভিল ইঞ্জিনিয়াৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে ইয়াতে আপোনালোকৰ পোষ্টটো মুকলি কৰা হৈছে সিভিল ইঞ্জিনিয়াৰ সাইট সুপাৰভাইজাৰ এণ্ড মেইনটেনেন্স প্ৰজেক্ট এট গুৱাহাটী অসম তো এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটী ফালৰ পৰা ইয়াতে আপোনালোকৰ ইণ্ডাষ্ট্ৰি অইল এণ্ড গেছ ৰিফাইনাৰী ইণ্ডাষ্ট্ৰি ফালৰ পৰা পোষ্টটো মুকলি কৰিছে সিভিল ইঞ্জিনিয়াৰ আৰু সাইট সুপাৰভাইজাৰৰ বিভাগত জব লোকেশনটো হৈছে গুৱাহাটী অসম চিলেন আইওচিএল অইল এণ্ড গেছ ৰিফাইনাৰী ইণ্ডাষ্ট্ৰি ফালৰ পৰা পোষ্টটো মুকলি কৰিছে ডিউৰেচনটো হৈছে 1 ইয়াৰ ডিউটি টাইম আপোনালোকে ডিউটি কৰিব লাগিব 8 ঘণ্টা ওটি এপ্লাই কোৱালিফিকেশন বিই বিটেক বিচৰা হৈছে ডিপ্লোমা 3 পৰা 5 বছৰ এণ্ড বিটেক 2 পৰা 6 বছৰ ডিপ্লোমা কৰা ক্যান্ডিডেট বিচৰা হৈছে স্যালাৰি বেসড অন এক্সপেৰিয়েন্স তো আপোনালোকৰ কামৰ এক্সপেৰিয়েন্স ওপৰত ভিত্তি কৰি যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব দৰমহাটো আপোনালোকক 30 ৰ পৰা 33000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব জব টাইপটো হৈছে ফুল টাইম আপোনালোকে পোষ্টটো কৰিব লাগিব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় সু প্ৰাৰ্থীসকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা সিভি সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব পাৰিব লাষ্ট ডেট দিয়া হৈছে 22 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওয়ান্টেড আৰ্জেন্টলি 1 জুনিয়ৰ একাউন্টেন্ট ফৰ ব্ৰহ্মপুত্ৰ জংগল ৰিজৰ্ট সিটি অফিচ এট কাহিলিপাৰা পোষ্টটো মুকলি কৰা হৈছে ব্ৰহ্মপুত্ৰ জংগল ৰিজৰ্টৰ ফালৰ পৰা পোষ্টটো মুকলি কৰিছে সিটি অফিচ এট কাহিলিপাৰাত এই পোষ্টটো মুকলি কৰা হৈছে এটা আপোনালোকৰ 1 জুনিয়ৰ একাউন্টেন্টৰ বিভাগত পোষ্টটো মুকলি কৰিছে যাৰ কাৰণে শিক্ষাগত অৰ্হতা বিকম উইথ একাউন্টেন্সি উইথ টেলি এণ্ড এমএছ এক্সেল ৱৰ্কিং নলেজ বিচৰা হৈছে
মিনিমাম এক্সপিৰিয়েন্স 2 বছৰ ওয়াৰ্কিং এক্সপিৰিয়েন্স বিচাৰিছে স্যালাৰি 15 পৰা 18000 টকা প্ৰতি মাহে দৰমহা দিয়া হ'ব ইয়াৰ লগতে পিএফ আৰু এছআইসি আপোনালোকে পাই যাব যদি পোষ্টৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থীসকলে এটা যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 20 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ভেকেন্সি ৰিসেপটনিষ্ট ফ্ৰন্ট অফিস এক্সিকিউটিভ লোকেশন হোটেল ইন্দিৰা কেসি সেন ৰোড নিয়াৰ পল্টন বাজাৰ ষ্টেচন তো এই পোষ্টটো মুকলি কৰিছে গুৱাহাটী পল্টন বাজাৰ ষ্টেচনৰ ওচৰতে থকা হোটেল ইন্দিৰা ফালৰ পৰা পোষ্টটো মুকলি কৰিছে ইয়াতে আপোনালোকৰ ৰিসেপটনিষ্ট আৰু ফ্ৰন্ট অফিস এক্সিকিউটিভ বিভাগত পোষ্টটো মুকলি কৰা হৈছে ফ্ৰেছাৰ সকলে আবেদন কৰিব পাৰিব এই পোষ্ট কেটাৰ কাৰণে নো এপ্লিকেশন ফিজ পোষ্ট কেটা আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও পে কৰিব নালাগে ইয়াতে মেনশন কৰা হৈছে ফ্ৰী কৈ আবেদন কৰিব পাৰিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে দুটাকৈ কন্টাক্ট নম্বৰ দিয়া হৈছে 9706660899 আনটো হৈছে 9435018013 এই নম্বৰ দুটাত যোগাযোগ কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লগতে এই পোষ্ট কেটাৰ বিষয়ে যদি ইয়াতকৈ অধিক কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 18 জুলাই লৈকে পোষ্টটো যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পেনেলি গুৱাহাটী এ প্ৰিমিয়াম 2 হুইলাৰ ডিলাৰশিপৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে এতে আপোনালোকৰ পোষ্ট কেটা মুকলি কৰা হৈছে আৰ্জেন্ট বেচিছ এণ্ড ইমিডিয়েট জয়নাৰ্ছ তো পোষ্টটো মুকলি কৰা হৈছে বেনেলি গুৱাহাটীত থকা বেনেলি প্ৰিমিয়াম 2 হুইলাৰ ডিলাৰশিপৰ ফালৰ পৰা বহুকেটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমতে পোষ্ট মুকলি কৰিছে সেলস এক্সিকিউটিভ বিভাগত তাৰ পিছতে আছে টেলিকলিংত পোষ্ট মুকলি কৰিছে আৰু ৰিসেপটনিষ্টত বেক অফিসত পোষ্ট মুকলি কৰা হৈছে তো এটা যোনটো বেক অফিস পোষ্ট হয় এই পোষ্টৰ কাৰণে পুৰুষ মহিলা দুইসকলে আবেদন কৰিব পাৰিব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে মেইলত আপোনালোকৰ আপডেটেড সিভি বায়োডাটা সেন্ড কৰি পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে ইয়াৰ লগতে এটা WhatsApp নম্বৰ দিয়া হৈছে 8474025341 এই নম্বৰটোৰ যোগেৰে WhatsAppত আপোনালোকৰ আপডেটেড বায়োডাটা সেন্ড কৰিও এই পোষ্টসমূহৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লোকেশনটো মেনশন কৰা হৈছে বৈশিষ্ট্য চাৰিআলি ওপো মেগা প্লেজা NS37 নিয়াৰ গুৰুদ্বাৰ গুৱাহাটী 29 তো এটা যোনটো এড্ৰেছ মেনশন কৰিছে এই এড্ৰেছতে আপোনালোকে এই জব কেটা কৰিব লাগিব লাষ্ট ডেট মেনশন কৰা হোৱা নাই পোষ্টসমূহ যদি শৰ্টলিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে আজি নেক্সট 8 নম্বৰ শেষৰ পোষ্টটো মুকলি কৰা হৈছে এলিজিবল ক্যান্ডিডেট আৰ ৰিকুৱেষ্টেড টু এটেন্ড এ ৱাক-ইন ইন্টাৰভিউ from the following posts for a TI project and HIV AIDS at Kamrup Metro District under ACS under এই পোষ্ট কেটা মুকলি কৰা হৈছে কামৰূপ মেট্ৰ ডিস্ট্ৰিক্টত তেটা TI প্ৰজেক্টৰ কাৰণে পোষ্ট কেটা মুকলি কৰিছে প্ৰথমৰ পোষ্টটো হৈছে প্ৰজেক্ট মেনেজাৰৰ বিভাগত এটা পোষ্ট মুকলি কৰিছে যাৰ কাৰণে শিক্ষাগত অৰ্হতা মাষ্টাৰ ইন সোশ্যাল ওয়াৰ্কৰ ওপৰত বিচৰা হৈছে আৰু কম্পিউটাৰ নলেজ ইজ কম্পালসৰি তো ইয়াতে কম্পিউটাৰ নলেজ থাকিব লাগিব কম্পালসৰি তো সেই সকলেহে এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে একাউন্টেন্টৰ বিভাগত এটা পোষ্ট ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা কমাৰ্চত গ্ৰেজুৱেট কৰা ক্যান্ডিডেট বিচাৰিছে আৰু কম্পিউটাৰ নলেজ বিচৰা হৈছে টেলি ইজ কম্পালসৰি তো কম্পিউটাৰ নলেজ থাকিব লাগিব প্লাস টেলি তো আপোনালোকে ভালদৰে জানিব লাগিব বাধ্যতামূলক ইয়াৰ পিছতে পোষ্ট মুকলি কৰা হৈছে ORW বিভাগত এটা পোষ্ট ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা হাই সেকেন্ডাৰী পাছ হলে আবেদন কৰিব পাৰিব কিন্তু বেসিক কম্পিউটাৰ নলেজ খিনি জানিব লাগিব salary as per project norm projector আন্ডাৰত যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি দিয়া হ'ব যদি পোষ্ট কেটাৰ কাৰণে ইন্টাৰেস্টেড হয় ইছুক প্ৰাৰ্থী সকলে এটা যোনটো ইন্টাৰভিউ ডেট দিয়া হৈছে 19 জুলাই তেতে এড্ৰেছটো মেনশন কৰা হৈছে এই এড্ৰেছত আপোনালোকে গৈ ৱাক-ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব ইন্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে আপোনালোকে যোনটো পোষ্টৰ কাৰণে আবেদন কৰিছিলে এই পোষ্ট আপোনালোকে কৰি থাকিব পাৰিব তো লাষ্ট ডেট মেনশন কৰা হোৱা নাই খালি ৱাক-ইন ইন্টাৰভিউ ডেটটো মেনশন কৰা হৈছে যদি পোষ্ট কেটাৰ কাৰণে আপোনালোকে ইন্টাৰেস্টেড হয় 19 জুলাইত এটা যোনটো এড্ৰেছ মেনশন কৰা হৈছে ডাইৰেক্ট আপোনালোকে ৱাক-ইন ইন্টাৰভিউটো এটেন্ড কৰি আহিব
সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰো ভিডিঅটো চাই আপোনালোক উপকৃত হ'ব ভিডিঅটো চাই যদি ভাল পায় ভিডিঅটো লাইক আৰু শেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ